আমি আহি আছোঁ এতিয়া বৰ্তমান অৰুণোদয় ঘৰলে এখন য'ত ছিগি কেমেৰা কৰিবলৈ বাদ দে দেখিবা কেমেৰা নকৰিবা কৰিলে পিছত কৰিবা বাৰু সমানত ৰোৱা দেই কপনিটো ধৰিবলৈ তাৰমানে কথা এটা হৈছে তুমি লটক পটক কৰিছা লটক পটক নকৰিবা একেবাৰে সৰু নাও যায় এইখন দুটা আনিছোঁ বুলি এই মই চলোৱা নাও এখন হয় নেকি আমাৰ একো নাই বাৰু খালি দিগদাৰী পাই গ'লো দিয়ক